শ্রীমন্ত শঙ্করদেব সংঘ দৰং জিলা শাখার উদ্যোগত হেঙালপাৰা প্রাথমিক শাখার সহযোগত দেওবারে মণিকাঞ্চন আঞ্চলিক শাখার ব্যবস্থাপনাত 29 সংখ্যক জিলা শিশু যুব আর আই মাতৃ সমারোহনি সম্পন্ন হয়ে যায়। দৰং জিলা শিশু যুব আর আই মাতৃ সমারোহনির সংগতি রাখি বরগীত, খোলবাদ্য, দিহানাম, মাটি আখরা, সত্রিয়া নৃত্য প্রতিযোগিতার আয়োজন করা হয়। প্রতিযোগিতাত প্রায় শতাধিক প্রতিযোগীয়ে অংশগ্রহণ করে। কার্যসূচীত ধর্মধ্বজা উত্তোলন করে শ্রীমন্ত শঙ্করদেব সংঘর দৰং জিলা শাখার সভাপতি হরিশ্বর শইকীয়ায়। এয়া 29 সংখ্যক শিশু যুব আই মাতৃ সমারোহ। আইসকলক ঘৰৰ চৌহদৰ পৰা উলিয়াই আনি তেওঁলোকৰ প্ৰতিভাসমূহ বিকাশ কৰাৰ কাৰণে, শিশুসকলৰ সুপ্ত প্ৰতিভাসমূহ বিকাশ কৰাৰ কাৰণে, যুৱসকলৰ সুপ্ত প্ৰতিভাসমূহ বিকাশ কৰাৰ কাৰণে এনেকুৱা মঞ্চ তৈয়াৰ কৰা হৈছে। আৰু এইবেলিও শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এখন অগ্ৰণী জিলা শাখা দৰং জিলা শাখা। আৰু দৰং জিলা শাখাৰ এই সংস্কৃতি আৰু সাহিত্য শাখাৰ সুকীয়া সুকীয়া শাখা আছে। আৰু এই শাখাৰ নেতৃত্বতেই আজি ইয়াত সংস্কৃতি আৰু সাহিত্যৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। মঙলদৈৰ পৰা জ্যোতিষ বৰাৰ ৰিপৰ্ট।